Hello dear students, how are you all? Welcome to my channel Pharma. Hope you all are fine and your study is going on very well. So আজি second year D Pharm karone Pharmacotherapeutics or prothomto class loi ahisu aru class to arambho korar agote ami yar exam pattern aru question pattern bishoye jani lo. So amar 100 marks or bhitor 20 marks thakibo amar sessional pora aru 80 marks thakibo amar board by university conduct kora exam or pora. So according to PCI syllabus new regulation year 2020 हे हिसाबत তোমালোকৰ সেশনাল কন্ডাক্ট কৰা হ'ব 40 মাৰ্কছৰ আৰু এই এক্সাম প্যাটাৰ্নটো হ'ব এনেকুৱা ধৰণৰ তোমালোকে তিনিটা ক্যাটাগৰীৰ কোৱেশ্চন পাবা 1 মাৰ্কস 3 মাৰ্কস আৰু 5 মাৰ্কস সো 1 মাৰ্কসৰ 10টা কোৱেশ্চন পাবা যত তুমি এমসিকিউ ফিল ইন দা ব্ল্যাঙ্কস আৰু ডেফিনিশন এনেকুৱা ধৰণৰ মিক্স হোৱা কোৱেশ্চন পাবা 10টা ইয়াতে কোনো ধৰণৰ অপচন দিয়া নাথাকে সেকেন্ড আহিব তোমাৰ শৰ্ট কোৱেশ্চন 3 মাৰ্কসৰ যত তুমি 5টা কোৱেশ্চন অ্যাটেন্ড কৰিব লাগিব আউট অফ 6 Next আহিব তোমাৰ ব্ৰড কোৱেশ্চন যত তুমি তিনিটা কোৱেশ্চন অ্যাটেন্ড কৰিব লাগিব আউট অফ 4 সো টোটাল হল তোমাৰ 40 মাৰ্কস এনেকৈ তোমাৰ তিনিটা সেশনাল কন্ডাক্ট কৰা হ'ব এই তিনিটা সেশনত তুমি যি দুটা সেশনত বেছিকৈ পোৱা সেই দুটা প্লাস কৰি ডিভাইডেড বাই 2 কৰি তোমাৰ এভাৰেজ দিয়া হ'ব এতিয়া হা ফাইনাল এক্সাম লৈ সো ফাইনাল এক্সামৰ কোৱেশ্চন প্যাটাৰ্নটো সেম তোমাৰ সেশনালৰ দৰে থাকিব 1 মাৰ্কস 3 মাৰ্কস আৰু 5 মাৰ্কস সো ফাইনাল এক্সামত তুমি 1 মাৰ্কসৰ কোৱেশ্চন পাবা 20টা যত তোমাৰ এমসিকিউ ফিল ইন দা ব্ল্যাঙ্কস আৰু definition এনেকুৱা কোৱেশ্চন মিক্স হোৱা পাবা যত তোমাৰ কোনো ধৰণৰ অপচন দিয়া নাথাকে 20 আউট অফ 20 অ্যাটেন্ড কৰিব লাগিব নেক্সট হা তুমি 3 মাৰ্কসৰ কোৱেশ্চন যত তুমি 10টা কোৱেশ্চন অ্যাটেন্ড কৰিব লাগিব আউট অফ 11 নেক্সট আছে ব্ৰড কোৱেশ্চন 5 মাৰ্কস যত তুমি 6টা কোৱেশ্চন অ্যাটেন্ড কৰিব লাগিব আউট অফ 7 টোটাল হল তোমাৰ 80 মাৰ্কস সো সেশনালৰ পৰা 20 তুমি যিমান মাৰ্কস স্কোৰ কৰিছা আৰু তুমি 80 মাৰ্কসৰ পৰা ফাইনাল এক্সামৰ পৰা যিমান মাৰ্কস স্কোৰ কৰিছা সেই দুটা প্লাস কৰি তুমি 40 পালে এক্সামত পাস কৰি যাবা সো এইখিনি আছিল আমাৰ এক্সাম প্যাটাৰ্ন আৰু কোৱেশ্চন প্যাটাৰ্নৰ বিষয়ে জানিবলগীয়া কিছু কথা সো লেটস স্টার্ট দা ক্লাস ফাৰ্মাকোথেৰাপিউটিক্সৰ প্ৰথমটো ক্লাস আমি চ্যাপ্টাৰ 1 ৰ পৰা স্টাৰ্ট কৰিম আৰু প্ৰথমটো চ্যাপ্টাৰত কি টপিকস আছে আৰু আজিৰ ক্লাছত আমি কি টপিক কভাৰ কৰিম এইখিনি আমি চাই লৈছো সো আমি যদি সিলেবাসত প্ৰথমটো চ্যাপ্টাৰ আমি চাও তেতিয়াহলে আমি পাম ইন্ট্ৰোডাকশন স্কোপ এণ্ড অবজেক্টিভস অফ ফাৰ্মাকোথেৰাপিউটিক্স rational use of medicines evidence based medicine essential medicine list aru standard treatment guidelines so ajir classot ami terminologies used in pharmacotherapeutics introduction to pharmacotherapeutics aru scope and objectives of pharmacotherapeutics eketa topic cover korim so yate jodiu terminology kotha ullekh nai tothabio ami yate include korisu karon pharmacotherapeutics study koribole jaote ami kisuman terms kisuman terminology hogonai pai thakim aru heiborer bikhoye ami agotiyake familiar hoilole amar স্টাডি কৰাত ইজি হৈ যাব সো আমি টপিকবোৰ এটা এটাকে স্টার্ট কৰো সো প্ৰথমতে আমি পাম টার্মিনোলজিস সো মই টার্মিনোলজি বিলাক টার্মস বিলাক কোনটোৱে কি বুজাইছে মই হেখিনি জাস্ট এক্সপ্লেইন কৰি যাম তোমালোকে জাস্ট মনত ৰাখি যাবা সো প্ৰথমতে আমি পাম ফাৰ্মাকোথেৰাপিউটিক্স সো ফাৰ্মাকোথেৰাপিউটিক্স মানে কি সো ফাৰ্মাকোথেৰাপিউটিক্স মানে হল আমাৰ হিউম্যান বিংছত যি বেমাৰ হয় সেই বেমাৰবোৰৰ কাৰণে কোনটো বেমাৰৰ কাৰণে কি মেডিসিন কি ড্ৰাগ দিয়া হ'ব হেবোৰ যত স্টাডি কৰা হয় তাক কোৱা হয় ফাৰ্মাকোথেৰাপিউটিক্স সো নেক্সট আহা এটিওপ্যাথোজেনেসিস সো এটিওপ্যাথোজেনেসিস মানে কি সো এটিওপ্যাথোজেনেসিস মানে হল কোনো এটা বেমাৰৰ কাৰণ আৰু সেই বেমাৰটো লাহে লাহে কেনেকে ডেভেলপ হয় লাহে লাহে সেই বেমাৰটো আৰু কেনেকে বাঢ়ি গৈ থাকে ইয়াক কোৱা হয় এটিওপ্যাথোজেনেসিস সো নেক্সট আছে আমাৰ ফাৰ্মাকোথেৰাপি সো ফাৰ্মাকোথেৰাপি মানে কি ফাৰ্মাকোথেৰাপি মানে হল কোনো এটা বেমাৰৰ ট্ৰিটমেন্ট কৰাক ফাৰ্মাকোথেৰাপি বুলি কোৱা হয় সো কোনো এটা বেমাৰৰ আমি যি ট্ৰিটমেন্ট দিও তাক কোৱা হয় ফাৰ্মাকোথেৰাপি নেক্সট হল আমাৰ ক্লিনিক্যাল আউটকাম সো ক্লিনিক্যাল আউটকাম মানে হল আমাৰ বেমাৰ হোৱাৰ পিছত আমি যি ট্ৰিটমেন্ট ললো ট্ৰিটমেন্ট লোৱাৰ পিছত আমাৰ হেলথত কি পৰিৱৰ্তন আহিলে আমাৰ বডি ফাংচন বৰ কেনেকুৱা আগতকে ভাল হল না বেয়া হল আমাৰ যেটো কোৱালিটি অফ লাইফ হেতু কেনেকে কিমানখিনি ইমপ্ৰুভ হল বা কিমানখিনি ইমপ্ৰুভ নহল সো হেতু যেটো ট্ৰিটমেন্ট টু ৰিজাল্ট তাক কোৱা হয় ক্লিনিক্যাল আউটকাম যেনেকুৱা ধৰা তোমাৰ বেমাৰৰ পিছত তোমাৰ ভমিটিং আছিল লুজ মোশন আছিল এটা ট্ৰিটমেন্ট লোৱাৰ পিছত তোমাৰ ভমিটিং নাই লুজ মোশন নাই তোমাৰ ভালকে হজম হৈ আছে তোমাৰ লিভাৰে ভালকে ফাংচন কৰি আছে তোমাৰ কিডনি ভালকে ফাংচন কৰি আছে সো এইটো যেটো তোমাৰ কোৱালিটি অফ লাইফ যেটো ডেভেলপমেন্ট হল ইয়াক কোৱা হয় ক্লিনিক্যাল আউটকামস এটো হল তোমাৰ ট্ৰিটমেন্টৰ ৰিজাল্ট যেটো হয় তাক কোৱা হয় ক্লিনিক্যাল আউটকামস যেনেকৈ আৰু এটা एग्जांपल আছে ইয়াতে তোমাৰ গাঁঠিৰ বিষৰ যিবিলাক পেশেন্ট আছে ৰিউমাটয়েড আৰ্থৰাইটিস তাৰ পিছত তোমাৰ কতবা কাটি গৈছে বা ফুলি গৈছে এন্টি ইনফ্লামেটৰি মেডিসিন লৈছা আৰু আৰ্থৰাইটিসৰ মেডিসিন লৈছা এই লোৱাৰ পিছত তোমাৰ কি হৈছে গাঁঠিৰ বিষ নোহোৱা হৈছে আৰু
তোমাৰ যত কাটি গৈছিল যত ফুলি গৈছিল হেবিলাক তোমাৰ ৰিডিউস হৈ গৈছে এতিয়া কমি গৈছে সো এটো যেটো এটা তোমাৰ কোৱালিটি অফ লাইফত যেটো তোমাৰ ডেভেলপমেন্ট আহিলে ট্ৰিটমেন্টৰ পিছত সো তাক কোৱা হয় ক্লিনিক্যাল আউটকাম ওকে সো নেক্সট আমি আহো সো নেক্সট আছে আমাৰ এভিডেন্স বেসড মেডিসিন সো এভিডেন্স বেসড মেডিসিন কাক কয় যে যেতিয়া কোনো এজন পেশেন্ট তাৰ ট্ৰিটমেন্টৰ কাৰণে আহে সো হেই পেশেন্টৰ ডিজিজটো ডায়াগনোজ হোৱাৰ পিছত হেই ডিজিজৰ কাৰণে প্ৰেজেন্টলি কারেন্টলি আমাৰ লেটেস্ট যেটো গাইডলাইন আছে হেতু গাইডলাইন ফলো কৰি আমি যেটো ট্ৰিটমেন্ট দিও তাক কোৱা হয় এভিডেন্স বেসড মেডিসিন সো ইয়াতে এটা एग्जांपल দিয়া হৈছে যে যদি কোনো এজন পেশেন্ট আহে হাইপাৰটেনশন ট্ৰিটমেন্টৰ কাৰণে তেতে হলে হে ফিজিশিয়ান ডক্টৰে বা ক্লিনিক্যাল ফাৰ্মাসিস্টে কি কৰিব লাগে যেটো আমেৰিকান হাৰ্ট এছ'চিয়েশন আছে হেই আমেৰিকান হাৰ্ট এছ'চিয়েশনৰ গাইডলাইন ফলো কৰিব লাগে যাতে আমি তাৰ পৰা হেতু ফলো কৰিলে কি হ'ব আমি হেইজন পেশেন্টক কি আমি মেডিকেশন কি কোনটো ড্ৰাগ আমি দিব লাগে আৰু কিমান ডোজ দিব লাগে হেকিনি আমি হেই গাইডলাইনৰ পৰা লব পাৰিম সো হেতু হল আমাৰ এভিডেন্স বেসড মেডিসিন সো নেক্সট আছে আমাৰ থেৰাপিউটিক প্লান সো থেৰাপিউটিক প্লান মানে কি যে কোনো এটা পেশেন্ট যেতিয়া আমাৰ ট্ৰিটমেন্টৰ কাৰণে আহে সো হেই পেশেন্টৰ কাৰণে স্পেশালি ইন পেশেন্ট হস্পিটালত এডমিট যিবিলাক পেশেন্ট হয় সো হেবিলাক পেশেন্টৰ কাৰণে আমি জি ট্ৰিটমেন্ট প্লান বনাও হেই পেশেন্টক ট্ৰিটমেন্ট কৰাৰ কাৰণে আমি জি প্লান বনাও তাক কোৱা হয় থেৰাপিউটিক প্লান আৰু এই থেৰাপিউটিক প্লানত কি কি থাকে তাত থাকে তোমাৰ পেশেন্টৰ ইনফৰমেশন পেশেন্টৰ ডিজিজ ইনফৰমেশন পেশেন্টৰ প্ৰিভিয়াস মেডিকেল হিষ্টৰী মেডিকেশন হিষ্টৰী তাৰ পিছত ট্ৰিটমেন্ট অপচন আমি এতিয়া পেশেন্টক যেটা আমি ট্ৰিটমেন্ট কৰিম সেই ট্ৰিটমেন্ট অপচন বিলাক থাকিব আৰু আমি তাৰ আগতে ট্ৰিটমেন্ট গোল ফিক্স কৰিম আমাৰ কি কি গোল থাকিব হেইটো ডিজিজ ট্ৰিটমেন্ট কৰাৰ কাৰণে এই গোল থাকিব ট্ৰিটমেন্ট অপচন থাকিব আৰু কি থাকিব আমাৰ এক্সপেক্টেড লেন্থ আৰু কিমান দিন লৈকে ট্ৰিটমেন্ট চলি থাকিব হেইটো উল্লেখ থাকিব আৰু আমাৰ এই ট্ৰিটমেন্টৰ পৰা কি ধৰণৰ আমাৰ পজিবল সাইড এফেক্ট বা এডভার্স ড্ৰাগ ৰিঅ্যাকশন হ'ব পাৰে হেইবিলাক গোটেইখিনি বস্তু মেনশন হৈ থাকে এই গোটেইখিনি বস্তু কোৱা হয় কি থেৰাপিউটিক প্লান ওকে সো নেক্সট আমি আহো সো আমাৰ এতিয়া নেক্সট টপিক হল ইন্ট্ৰোডাকশন টু ফাৰ্মাকোথেৰাপিউটিক্স সো ইয়াতে আছে pharmacotherapeutics word derived from the two words pharmacon means the drug and therapeutic means diagnosis or treatment of any disease so pharmacotherapeutics আমাৰ দুটা ওয়ার্ডৰ পৰা লোৱা হৈছে এটা হল pharmacon যিটোৰ মিনিং হল ড্ৰাগ মানে মেডিসিন আৰু এটা হল আমাৰ therapeutic মানে হল ডায়াগনোসিস অর ট্রিটমেন্ট করা সো দুটা মিলি হৈছে আমাৰ pharmacotherapeutics সো pharmacotherapeutics তেতিয়া হলে কি কৰা হয় ডায়াগনোসিস আৰু ডিজিজৰ ট্ৰিটমেন্ট কৰা হয় যত তাক কোৱা হয় pharmacotherapeutics so next point আছে আমাৰ it is the branch of pharmacology which deals with the drug absorption drug distribution drug elimination and their actions or effects so আমাৰ pharmacotherapeutics to হল আমাৰ pharmacology ৰে এটা ব্ৰাঞ্চ যত কি কৰা হয় আমাৰ ড্ৰাগ এবজৰ্পশন কেনেকে হয় আমাৰ ড্ৰাগ বিলাক ডিস্ট্ৰিবিউশন কেনেকে হয় আমাৰ বডিত আমাৰ আৰু আমাৰ বডিৰ পৰা ড্ৰাগ কেনেকে এলিমিনেশন হৈ যায় আৰু আমাৰ হেই ড্ৰাগৰ অ্যাকশন আৰু এফেক্ট আমাৰ বডিত কেনেকুৱা এই গোটেইবোৰ বস্তু আমাৰ কি কৰা হয় স্টাডি কৰা হয় হেতু হল আমাৰ pharmacotherapeutics so in other word we can say that it is provided the information regarding the drugs and their action for preventing or eliminating the disease so আমাৰ pharmacotherapeutics কি কৰে কোনো এটা ডিজিজ প্ৰিভেনশন কৰাৰ কাৰণে বা এলিমিনেশন কৰাৰ কাৰণে হেই ড্ৰাগৰ অ্যাকশন কি হেই ড্ৰাগৰ গোটেইবোৰ আমাৰ ইনফৰমেশন কি কৰে প্রোভাইড কৰে হেতু হল আমাৰ pharmacotherapeutics so next point আছে আমাৰ in the modern day different types of chemical constituted medicine are available which shows the effects may be positive or negative to correct this problem according to the demand or patient need pharmacotherapeutics play a major role in the Indian system of medicine so আমাৰ আজিকালি যিবোৰ ড্ৰাগ আছে সেই ড্ৰাগবোৰ কি হয় বিভিন্ন ধৰণৰ কেমিক্যালৰ দ্বাৰা গঠিত আৰু সেই কাৰণে আমাৰ ড্ৰাগবোৰে আমাৰ বডিত বিভিন্ন ধৰণৰ সাইড ইফেক্ট বা বিভিন্ন ধৰণৰ এফেক্ট দেখুৱায় সো হেইবোৰ কেতিয়াবা পজিটিভ হ'ব পাৰে কেতিয়াবা নেগেটিভ হ'ব পাৰে পেশেন্টৰ কাৰণে ভালো হ'ব পাৰে পেশেন্টৰ কাৰণে বেয়া হ'ব পাৰে সো এই গোটেইবোৰ প্ৰবলেম আমি কাৰেক্ট কৰাৰ কাৰণে এই গোটেইবোৰ প্ৰবলেম আমি কেনেকে সলভ কৰিব পাৰো তাৰ কাৰণে কি কৰা হয় pharmacotherapeutics ইন্ডিয়ান মেডিকেল সিস্টেমত এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰে ওকে so এইখিনি আছিল আমাৰ ইন্ট্ৰোডাকশন about pharmacotherapeutics next topic হল আমাৰ branches of the pharmacotherapeutics
ফাৰ্মাকোথেৰাপিউটিক্সৰ কি ব্ৰাঞ্চ আছে সো বেসিক্যালি আমি ফাৰ্মাকোথেৰাপিউটিক্সৰ দুটা ব্ৰাঞ্চ পাও এটা হল ফাৰ্মাকোকাইনেটিক্স আৰু এটা হল ফাৰ্মাকোডাইনামিক্স সো আমি এটা এটাকে ডিসকাস কৰিম সো প্ৰথমতে আহা ফাৰ্মাকোকাইনেটিক্স কি যে ফাৰ্মাকোকাইনেটিক্স হল আমি যেতিয়া ড্ৰাগ কনজিউম কৰো তেতিয়া সেই ড্ৰাগ আমাৰ বডিত যোৱাৰ পিছত আমাৰ বডিয়ে সেই ড্ৰাগৰ ওপৰত কেনেকুৱা অ্যাকশন বা ৰিঅ্যাকশন কৰে কেনেকুৱা এফেক্টস কৰে তাক কোৱা হয় ফাৰ্মাকোকাইনেটিক্স সো আমি ফাৰ্মাকোকাইনেটিক্সত তিনিটা বস্তু পাও এটা হল ড্ৰাগ অ্যাবজর্পশন ড্ৰাগ ডিস্ট্রিবিউশন আৰু হল ড্ৰাগ এলিমিনেশন সো আমি এটা এটাকে চাই লৈছো প্ৰথমতে আহা ড্ৰাগ অ্যাবজর্পশন লৈ so initially when we consume the medicine then it dissolve or break down into smaller or absorbable particle absorbed by the different route according to their solubility and protein receptor binding capacity so আমি যেতিয়া ড্রাগ কনজিউম কৰো আমি ড্রাগ কনজিউম কৰাৰ পিছত হে ড্রাগ dissolve হয় নাইবা solid dosage form হলে এটো ব্রেক ডাউন হয় স্মল পার্টিকল absorbable particle লৈ পৰিণত হয় আৰু হেইবোৰ কি হয় absorb হয় আৰু হেই absorption to কি হয় different route হেই ড্ৰাগৰ solubility আৰু protein binding capacity কেনেকুৱা তাৰ ওপৰত ডিপেন্ড কৰি ইয়াৰ absorption to different হৈ থাকে আৰু এই absorption to আমাৰ কি হয় gastrointestinal tract upper part that is মুখৰ পৰা স্টার্ট হয় পাইলৈকে কি হৈ থাকে আমাৰ absorption প্ৰক্ৰিয়া চলি থাকে so next হল আমাৰ drug distribution after completion of absorption drugs are distributed to effective area through blood or connective tissue and finally bind to the specific receptors and shows their action so আমাৰ drug absorption হোৱাৰ পিছত হে drug আমাৰ blood আৰু connective tissue জৰিয়তে আমাৰ effective area গুচি যায় আৰু তাত গৈ specific receptor লগত bind কৰি আমাৰ action দেখুৱায় so distribution is also based on the solubility and protein receptor binding capacity so again our distribution to again solubility and protein binding receptor upor depend kare so next all our drug elimination on the basis of bioavailability of any drug is excreted or eliminated from the body when the bioavailability is more than drugs are bind to the receptors and shows effects and less amount of waste or metabolism product are eliminated but when bioavailability are less than more amount of drug are eliminated as such through urine or fecal matter so bioavailability ki bioavailability hol amar jikhini drug ami consume korisu hey drug absorption hoar pisot amar blood ot kiman porimane baki thakil tak koa hoy bioavailability so bioavailability jiman beshi hobo amar elimination of drug himan komi jabo aru jiman amar bioavailability kom hobo himan amar elimination or drug excrete hoy polai jabo so hetu koa hoy drug elimination so ekhini hol amar pharmacokinetics so amar second branch hol pharmacodynamics so pharmacodynamics ki je pharmacodynamics hol ami jetia drug consume koru he drug e amar body r upor kenekwa effects korise kenekwa action korise tak koa hoy pharmacodynamics what does the drug to the body so yate ami duta bostu pao eta hol systemic effects aru eta hol cellular effects so ami eta eta ke sai loisu systemic effects ot ki ase in this branch we are study about the drug action on the body organs and their responses so yate ami pao ami drug consume korar pisot he drug e amar body organ ot kenekwa action kore aru kenekwa doronor response diye tak ami study koru so different chemical show different mechanism of action on the different body parts so amar different body parts ot amar different drug e different chemical e amar different ki kore black mechanism of action dekhoy black therapeutic action dekhoy next ase amar cellular effects when the drugs are absorbed then it reach to the cell and binds to the specific cell receptors and carry on the metabolism so amar jetia drug absorb hor pisot he drug amar cell loi gusi jay aru he cellot specific cell receptor or logot bind hoy aru amar metabolism choli thake so ekhini asil amar pharmacotherapeutics or branches so next topic hol amar scope and objective of pharmacotherapeutics so pharmacotherapeutics or scope aru year objectives ki ase aru pharmacotherapeutics study korar bisot ami ki janiboloi pao ki hikiboloi pao hikini ami eta eta ke sai loisu so prothomote ase amar drug knowledge
we gain the correct knowledge regarding the drug chemical reactions in the body. So pharmacotherapeutics study কৰাৰ পিছত আমি কি পাও আমাৰ বডিত drug chemical reaction কেনেকৈ হয় ইয়াৰ আমি correct knowledge পাও. So next আছে আমাৰ drug selection. We decide the correct drug categories for treating the specific disease. So কোনো এটা disease treatment কৰাৰ কাৰণে আমি correct drug categories selection কৰিব পাৰো. কোনটো ক্লাছৰ drug আমাক লাগে হেতু ক্লাছৰ drug আমি decide কৰিব পাৰো. So next আছে আমাৰ drug dose and formulation. We decide the correct dose and formulation for treating the specific disease. So আমি কোনো এটা specific disease treatment কৰাৰ কাৰণে সেই treatmentor againstত যি drug prescribe কৰা হৈছে সেই drugৰ আমি correct dose decide কৰিব পাৰো আৰু হেইটো drug আমি কোনটো formulationত patientor কাৰণে suitable হ'ব solid লাগিব নে liquid লাগিব নে parenteral লাগিব হেখিনি আমি selection বা decide কৰিব পাৰো. So next আছে আমাৰ patient selection. We decide the right patient for the specific drug. So আমি specific drugৰ কাৰণে কোনো এটা drugৰ কাৰণে আমি হেইটো drug কোনটো patientor কাৰণে লাগিব হেতু আমি decide কৰিব পাৰো. সেই কাৰণে কোৱা হৈছে decide the right patient for the specific drug. So next আছে আমাৰ route of administration. We decide the suitable or effective route of administration. So আমি pharmacotherapeutic study কৰাৰ পিছত কি কৰিব পাৰো ইয়াৰ পৰা আমি gain কৰিব পাৰো যে কোনটো route of administrationৰ কাৰণে কোনটো patientor কাৰণে suitable হ'ব. So হেতু আমি route of administration different patientor কাৰণে যেটো suitable হয় হেতু আমি select কৰিব পাৰো. So next আছে আমাৰ time. We decide the correct time of administration for particular drug. So আমি কোনো এটা particular drug কি কৰিব পাৰো কেতিয়া লব লাগে সেই সময়টো আমি decide কৰিব পাৰো. যেনেকৈ ইয়াতে example দিয়া হৈছে যে যিবোৰ আমাৰ gastric related drug আছে সেইবোৰ আমি empty stomachত লব লাগে আৰু আমাৰ কিছুমান drug আছে after meal লব লাগে আমি খোৱাৰ পিছত লব লাগে আমি empty stomachত লব নোৱাৰো. So এই টাইমবোৰ আমি decide কৰিব পাৰো for the specific patientor কাৰণে. So next আছে আমাৰ drug tolerance and capacity. Decide the drug tolerance and resistance capacity. So আমি কোনো এটা পেশেন্টৰ কাৰণে যি ড্ৰাগ প্ৰেসক্ৰাইব কৰা হৈছে বা ট্ৰিটমেন্ট প্লানত যি ড্ৰাগ দিয়া হৈছে সেই ড্ৰাগ আমি সেই স্পেসিফিক পেশেন্টৰ কাৰণে কিমানখিনি সেই পেশেন্টে টলাৰেট কৰিব পাৰিব আৰু ৰেজিস্ট্যান্স ক্যাপাসিটিটো কেনেকুৱা এইবোৰ আমি কি কৰিব পাৰো ডিসাইড কৰিব পাৰো. সো নেক্সট হল আমাৰ ড্ৰাগ ইনকম্প্যাটিবিলিটি. We decide the drug incompatibility or adverse effect. So আমি কিছুমান স্পেসিফিক ডিজিজ কন্ডিশনত আমি কিছুমান স্পেসিফিক ড্ৰাগ আমি ইউজ কৰিব নোৱাৰো. সো হেখিনি আমি ডিসাইড কৰিব পাৰো যাক কোৱা হয় ড্ৰাগ ইনকম্প্যাটিবিলিটি. যেনেকৈ ইয়াতে एग्जांपल দিয়া হৈছে যে যদি কোনো পেশেন্টৰ ডেংগু হৈছে সেই পেশেন্টক আমি এস্পিৰিন দিব নোৱাৰো কাৰণ ডেংগু হলে পেশেন্টৰ প্লেটলেট কাউন্ট কমি যায় আৰু প্লেটলেটছৰ কাম হল আমাৰ বডিৰ ব্লাডৰ থিকেনিং মেইনটেইন কৰি ৰাখা. সো প্লেটলেট কম হোৱা মানে আমাৰ ব্লাড পাতলা হৈ যায় আৰু এস্পিৰিনে এগেইন কি কৰে আমাৰ ব্লাড থিকেনিংটো কমাই দিয়ে. গতিকে আমি ডেংগু কন্ডিশনত পেশেন্টক কি কৰিব নোৱাৰো এস্পিৰিন দিব নোৱাৰো. সো এটো হল আমাৰ ড্ৰাগ ইনকম্প্যাটিবিলিটি যেটো আমি after study the pharmacotherapeutics we can decide the drug incompatibility. So next আছে আমাৰ drug interaction. We decide about the drug food interaction. So আমাৰ কিছুমান ড্ৰাগৰ কিছুমান স্পেসিফিক খাদ্যৰ লগত ইন্টাৰেকশন থাকে আৰু সেই খাদ্য যদি আমি সেই ড্ৰাগৰ লগত একেলগে লও তেতিয়া হলে আমাৰ সেই ড্ৰাগৰ থেৰাপিউটিক এফেক্টটো কমি যায় ভালকে কাম কৰিব নোৱাৰে এবজৰ্পশন কমি যায়. সো সেই কাৰণে ইয়াতে এটা एग्जांपल দিয়া হৈছে যে calcium rich food and antibiotic should not take together. So আমাৰ যেতিয়া এন্টিবায়োটিক লোৱা হয় তেতিয়া আমি কোনো ধৰণৰ ক্যালসিয়াম রিচ ফুড ক্যালসিয়াম থকা খাদ্য আমি লব নালাগে. যেনেকুৱা গাখীৰৰ লগত কেতিয়াও আমি এন্টিবায়োটিক লোৱাৰ সময়ত গাখীৰ লব নালাগে গাখীৰ খাব নালাগে. সো এটো হল আমাৰ ড্ৰাগ ফুড ইন্টাৰেকশন আমি এটো ফাৰ্মাকোথেৰাপিউটিক স্টাডি কৰিলে ডিসাইড কৰিব পাৰো. সো নেক্সট আছে আমাৰ এনভায়রনমেন্ট. We decide the natural environment condition for taking the particular drug. So আমি কোনো এটা ড্ৰাগ লোৱাৰ কাৰণে সেই ড্ৰাগৰ কাৰণে আমাৰ বডিত বা আমাৰ ন্যাচাৰাল কেনেকুৱা কন্ডিশন থাকিব লাগে সেই কন্ডিশনখিনি আমি ডিসাইড কৰিব পাৰো. সো এইখিনি আছিল আমাৰ স্কোপ এন্ড অবজেক্টিভস অফ ফাৰ্মাকোথেৰাপিউটিক্স আৰু আমাৰ আজিৰ ক্লাছত এইখিনি আছিল আমাৰ ডিসকাস কৰিবলগীয়া টপিকস. যদি মোৰ এই ক্লাছখন তোমাক অলপ হলেও উপকৃত কৰিছে তেতিয়াহলে নিশ্চয় মোৰ চেনেলখন সাবস্ক্ৰাইব কৰিবা লগতে বেল আইকনত ক্লিক কৰিবা যাতে পৰৱৰ্তী ভিডিও আপলোড কৰাৰ লগে লগে তোমালৈ নটিফিকেশন যায় আৰু তুমি ক্লাছ চাব পাৰা. লগতে ভিডিওটো তোমাৰ বন্ধু-বান্ধৱীলৈ শেয়াৰ কৰিবা যাতে হিয়তেও ইয়াৰ পৰা উপকৃত হ'ব পাৰে. So thank you for watching this video. Have a good day.